ডেকাখিনি খুঁজিছো আমাৰ নববোৰে মিছা কথাও ক'ব পাৰে হয়নে গামোচা বাবু জানেনে নববোৰে নাজানে আচ্ছা গামোচাও বাবু নাজানে সহযোগটো ভালদৰে কৰিব নাজানে হয় নেকি বাৰু বেয়া লাগিব দেই এনেকুৱা হ'লে নিদিয়ে কাৰণ নাজানে বাবু হয়নে এটা নববোৰ ডেকাখিনি খুঁজিছো সঁচা কথাটো আপোনালোকে ক'ব হ'ব খেতি কৰিব জানে এইফালে নাজানে কৈছেনে ধুতি পিন্ধিব জানে দেখিছে আমাৰ নাচনীয়ে ইমান ধুনীয়াকৈ সাজ পৰিধান কৰি আহিছে মই কিন্তু ধুতি পিন্ধা ডেকা এজনো দেখা নাই দেই মই আমাৰ ঘৰৰ কেইজন